আপোনালোকে নিশ্চয় ভালে আছে, কুশলে আছে। আৰু মই নিশাই মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বিয়া হোৱা বুলি ভাবিছে নেকি? হোৱা নাই দিয়ক, মানে আজি শ্বুটিঙত আছোঁ। শ্বুটিঙত থাকিলে ভাল হৈছে, যিমান খিয়া হ'ব পাৰি। বাৰু আপোনালোকক শ্বুটিঙৰ কিছুমান মুহূৰ্ত দেখাম, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ ভিডিঅ'ত আছিলোঁ মই আৰু জোনালী আৰু কেমেৰামেন দাদাজন, আৰু নতুনকৈ বা এজনী আহিছে, আৰু আমাৰ এইজন এছিষ্টেণ্ট ভাইটি এটা, মানে তেওঁ কিবাকিবি কামবিলাক কৰি দিয়ে আৰু আমাক। এতিয়া আমাৰ পূৰা শ্বুটিং ষ্টাৰ্ট হৈ গ'ল। এতিয়া মানে মই পূৰা স্ক্ৰিপ্ট টিপ লৈ আছোঁ আৰু ইহঁতকো কৈ আছোঁ আমাৰ ওচৰত থাকিলে তাইও কৰিম, এনেকৈ গোটেইকেইটাই মানে সহায় কৰি কেনে কামটো কৰি যাওঁ। এতিয়া এই বাজনীৰ শ্বুটিং আছে, তেওঁ কৰি আছে আৰু ইপিনেও মানে ব্লগ বনাই আছে সকলোৱে। তো চাওক, মই আজি এইটো লুকত আছোঁ, নিউ এপিছ'ড আহি আছে, আপোনালোকে মৰম দিব বুলি আশা ৰাখিলোঁ। আগৰ এপিছ'ডকেইটাত বহুত মৰম দিছে, তো চাই থাকক। মই ভিডিঅ' পূৰা কৰি আছোঁ আৰু এটামান হেছত গ'ল। এয়া ইয়াতে বহুত জলফাই, তাৰপিছত আমলখি এনেকে নিমখত দি থৈ দিয়া আছিলে, গতিকে সেয়াও খাই দিলোঁ, চাটৰ ওপৰতে আছিলে। আৰু মোৰ ভিডিঅ'টো এডিট কৰি থাকোঁতে হাঁহি উঠিছে, মোৰ কেমেৰামেনে এইবিলাক কি কৰিছে, মানে গছৰ পুৰিবিলাকে দেখোন দেখাই আছে। মই সেনেকে ভাবি ভাবি বহুত হাঁহিলোঁ। আচলতে তাইও কি কৰি আছে জানো, এনেকে এনেকে বনাই আছে। আমি এতিয়া কামত লাগিছোঁ, শ্বুটিঙত লাগিছোঁ, আচলতে এই বস্তুবিলাক ছাইড কৰি দিছোঁ যিহেতু অকণমান প্ৰব্লেম দিয়ে, সেইকাৰণে ভিডিঅ'টো চালে আপোনালোকে গমেই পাই যাব। আপোনালোকে চাগে ভাবে এই দেখোন ভইচ অভাৰহে দি থাকে, আচলতে শ্বুটিঙৰ মাজত মোবাইলটো লৈ থাকিবলৈ একেবাৰে সময় নহয়। ভিডিঅ' এটা বনাই দিবলৈ দিওঁ ভণ্টি এজনীক, তাইয়ে বনাই দিয়ে। আৰু কি হয়, যিহেতু সোনকালে শেষ কৰাৰে মাথাটো মাৰি থাকোঁ, ভালকৈ কাম কৰিব লাগিব সেইটোতে ভাবি থাকোঁ, সেইবাবে টাইমেই নহয়। এতিয়া আপোনালোকে অকণমান আমাৰ শ্বুটিং চাওকচোন। আৰু মোবাইলটো চাওক, আৰু কোৱা চাওক, কিবা সুধক, মানে মা, মানে মা বুলি কোৱাৰ পিছত ক'লেও একো নহয়, ভালে আছিল, হৈছিল, মিলছিল। আৰু এবাৰ যাওঁ, মানে মা বুলি কোৱাৰ পিছত তেনেকৈ কৈ দিব। পুৰা শ্বুটিং কৰি আছোঁ, ইফালে নয়নদা পুৰা কেমেৰাত ব্যস্ত, এইফালে নতুনকৈ আহিছে আমাৰ লগত আজি ভিডিঅ' কৰিব বাইদেউ, নতুন মেম্বাৰ আমাৰ মানে টিমত আহি গ'ল, চাব ভিডিঅ'টো একদম নেদু নিবা, আমাৰ তাতে হা বস্তু আমি ক'তো যাব নেদু। বাইদেউ আপুনি দেখোন মাক কম বুলি ক'লে, পাৰ্টি চিষ্টেমত লবি সময়ে সময়ে মজা কাক ফোন কৰি আছা, মাথা গৰম আছে আৰু আহিছো এতিয়া চাটৰ ওপৰত শ্বুটিং কৰিবা এইফালে, ত' চাই থাকক আপোনালোকে।
দেখা আছো আমি বিহাইন দা সিন একদম বারোটা বাজিল এই মোবাইল উল্টে গেল খিচাৰি দিব বাইদেউ খিচাৰি দিব বুজি পোৱা নাই বাইদেউ খিচাৰি খিচাৰি দিয়াৰ নিচিনাকে পইচা আপাৰ মানুহ লোৱাৰত আছে মাৰা পাৰি ধুই দিয়া আৰু ধোৱা ভালকে খুই খুই ধোৱা গেল পাই দে কিবা গাইজ মজা এইটো ল'ব পাৰে বেলেগ কিন্তু দেই এতিয়া বৰষুণৰ দিন আহি আছে দামটো দামটো কিমান সুন্দৰ যে সব আইফোন টাইপে এইবিলাক আকৌবিলাক আইফোন টাইপে দামটো দামটো ফৰ্টি আচ্ছা ঠিকে আছে এতিয়া পুৰা ভিডিঅ' বনাই আছো ৰবি পাকৰে চাকৰে কথা কি কম এনেকে আৰু ভাত খাব যাবলৈ ভোক লাগছে নে নাই গাইজ ভোক লাগছে না বাইদেউ হিৰক লাগা নাই তো বোলে কালি পুৰা খোৱা নাই হলেও লাগা নাই এতিয়া এড্ৰেছটো চেঞ্জ কৰি লওঁ আৰু ভাত খাব যাওঁ অ খুৰীবা বাই বাই কদে আজি লাঞ্চত আছিলে মাংস কণী দাইল নেমু এনেকেই এসাঁজ খালোঁ এইসাঁজ ভাতৰ কাৰণে দিনটো ৰৈ থকা হয় শ্বুটিং থকাৰ দিনা যিহেতু বহুত বেছি ভোক লাগে আমি কাম শেষ কৰিহে ভাত খাওঁ গতিকে কামো শেষ হৈ গ'ল এতিয়া ভাতটো আমি জলদি জলদি খাওঁ ইহঁতে খোৱা ষ্টাৰ্ট কৰিলে মুৰি দি ৰৈছে খাই লওঁ দেই তাৰপাছত লগ পাম শ্বুটিঙৰ পৰা আহি পালোঁ আৰু যোৱাকালিয়ে শ্বুটিং আছিলে আৰু আজিহে এড কৰিলোঁ মানে ভিডিঅ'টো আজি কৰিলোঁ যোৱাকালি মানে আহি একদম ভাগৰ লাগি গ'ল গতিকে মই নবনালোঁ এণ্ডিংটো নকৰিলোঁহে আজিহে কৰিলোঁ শ্বুটিঙৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া প্লিজ লাইক কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ লৈছোঁ বিদায়